বানপানী কমি যোৱাৰ পিছত এই দাৰকুছিত আপোনাৰ গৰাখহনীয়াৰ সৃষ্টি হৈছে গৰাখনীয়াৰ সৃষ্টি হোৱাৰ পিছত ইয়াত চাৰিঘৰ পৰিয়াল কিন্তু ইতিমধ্যে ইয়াৰ পৰা তেওঁলোকে উঠি যাবলগীয়া হৈছে যদি এই গৰাখহনীয়াৰ ৰোধ যদি বিজ্ঞানসন্মতভাৱে ইয়াক যদি ৰোধ কৰিবৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে আমাৰ আঠাইছ নং গয়েবেৰী সমষ্টিৰ দাৰকুছিৰ এইটো দুৱাৰ দলি এটা দাৰকুছি এটা দুৱাৰ বৰ্ডাৰ এই বৰ্ডাৰ এৰিয়াৰ যিখন এই দাৰকুছি বৃহত্তৰ দাৰকুছি এখন ডাঙৰ গাঁও এই গাঁওখনৰ এটা পাৰ্ট কিন্তু এই গৰাখহনীয়াৰ কবলত কিন্তু শেষ হৈ যাবলৈ ধৰি আছে এবার অলপতে পানির পাইপডাল কত আসিল এই দুই দিন তিন দিনের বানপানীত এই সব গছ গছনি ভাঙি ইটু ক্ষেত্র উচ্ছেদ হলেই এটা অহাকালি হয়তো আমারও উচ্ছেদ হব লাগবে এটার উপায় নাই সরকারে যদি অল্প কিনা করে দিলেন মাননীয় হিমন্ত বিশ্ব তো ভাল ভাল কাম করে আছে কিন্তু এইখিনি কাম যদি আমার করে দিলে হয় বহুত উপকার হল হয় আমাৰ আর উপায় নাই আমি যাম কত নদী তো বহুত ভাঙি আছে এতিয়া এই বানপানীত চাৰি পাঁচ ঘৰ মানুহ উঠি গ'ল আৰু আমাৰো ওচৰতে আহি গ'ল এতিয়া আপোনালোকে যদি অলপ অকণ সহায় কৰে তেতিয়া কেইঘৰ মানুহ বাচি যাব পাৰে ইয়াতে ইয়াৰে পৰা প্ৰায় বহুতখিনি জেগালৈ ভাঙি আছে ভাঙি ভাঙি এতিয়া ঘৰ দাৰ গোটাই ভাঙি দিছে এতিয়া আমাৰ থাকাৰ ঠাই নোহোৱা হৈ গৈছে এতিয়া আমি ক'ত কি কৰোঁ আমাৰ খোৱা লোৱাৰো মানে অসুবিধা হৈ গৈছে বহুত বইলা নদী বইলীয়া নদী আগতে আৰু বহুত নীলাগত আছে এইটো গৰাটো হেৰিটো আছে যে বাঁহ বাঁহগিলা বাঁহৰ চুপ তাতে আছিল বানপানী কমি যোৱাৰ পিছত এই দাৰকুছিত আপোনাৰ গৰাখহনীয়াৰ সৃষ্টি হৈছে গৰাখনীয়াৰ সৃষ্টি হোৱাৰ পিছত ইয়াত চাৰিঘৰ পৰিয়াল কিন্তু ইতিমধ্যে ইয়াৰ পৰা তেওঁলোকে উঠি যাবলগীয়া হৈছে যদি এই গৰাখহনীয়াৰ ৰোধ যদি বিজ্ঞানসন্মতভাৱে ইয়াক যদি ৰোধ কৰিবৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে আমাৰ আঠাইছ নং গৈবেৰী সমষ্টিৰ দাৰকুছিৰ এইটো দুৱাৰ দলি এটা দাৰকুছি এটা দুৱাৰ বৰ্ডাৰ এই বৰ্ডাৰ এৰিয়াৰ যিখন এই দাৰকুছি বৃহত্তৰ দাৰকুছি এখন ডাঙৰ গাঁও এই গাঁওখনৰ এটা পাৰ্ট কিন্তু এই গৰাখহনীয়াৰ কবলত কিন্তু শেষ হৈ যাবলৈ ধৰি আছে এইবাৰ অলপতে পানীৰ পাইপডাল ক'ত আছিল এই দুইদিন তিনিদিনৰ বানপানীত এই চব গছ গছনি ভাঙি ইটো ক্ষেত্ৰত উচ্ছেদ হ'লেই এতিয়া অহাকালি হয়তো আমাৰো উচ্ছেদ হ'ব লাগিব এইটো উপায় নাই চৰকাৰে যদি অলপ কিবা কৰি দিলেহেঁতেন মাননীয় হিমন্ত বিশ্ব শৰ্মাটো ভাল ভাল কাম কৰি আছে কিন্তু এইখিনি কাম যদি আমাক কৰি দিলে হয় বহুত উপকাৰ হ'ল হয় নহ'লে আমাৰ আৰু উপায় নাই আমি যাম ক'তাখান নদীখনতো বহুত ভাঙি আছে এতিয়া এই বানপানীত চাৰি পাঁচ ঘৰ মানুহ উঠি গ'ল আৰু আমাৰো ওচৰতে আহি গ'ল এতিয়া আপোনালোকে যদি অলপ অকণ সহায় কৰে তেতিয়া কেইঘৰ মানুহ বাচি যাব পাৰে এতিয়া ইয়াৰে পৰা প্ৰায় বহুতখিনি জেগালৈ ভাঙি আছে ভাঙি ভাঙি এতিয়া ঘৰ দুৱাৰ গোটাই ভাঙি দিছে এতিয়া আমাৰ থাকাৰ ঠাই নোহোৱা হৈ গৈছে এতিয়া আমি ক'ত কি কৰোঁ আমাৰ খোৱা লোৱাৰো মানে অসুবিধা হৈ গৈছে বহুত এইটো বইলা নদী বইলীয়া নদী আগতে আৰু বহুত নীলাগত আছে এইটো গৰাটো হেৰিটো আছে যে বাঁহ বাঁহগিলা বাঁহৰ চুপ তাতে আছিল